হয়, নিশাৰ ভাগত অহা প্ৰচণ্ড যি ধুমুহা বৰষুণ, এই ধুমুহা বৰষুণে ইতিমধ্যে কেনেধৰণৰ বিস্তৰ ক্ষয়ক্ষতি কৰিছে গুৱাহাটী মহানগৰীৰ কেইবাটাও অঞ্চল আমি পুৱাৰ পৰা দেখুৱাইছোঁ যে মূল পথত গছ বাগৰি পৰিছে। তাৰ সমান্তৰালকৈ মই এইখিনি মুহূৰ্তত উপস্থিত আছোঁ চানমাৰীৰ ৰুদ্ৰনগৰত, আৰু চানমাৰীৰ ৰুদ্ৰনগৰৰ কেইবাটাও বাসগৃহৰ যি টিনপাত আছে, ঘৰৰ টিনপাত ওফৰাই লৈ গৈছে প্ৰচণ্ড ধুমুহাই। তাৰ সমান্তৰালকৈ গছ বাগৰি পৰিছে ঘৰৰ ওপৰত, ঘৰৰ চাল সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে। কেমেৰা পাৰ্চন হিতেশে দেখুৱাব সামগ্ৰিক পৰিৱেশসমূহ। কালি নিশাৰ ভাগত অহা এয়া প্ৰচণ্ড যি ধুমুহা বৰষুণ, সেই ধুমুহা বৰষুণে কেনে এক ৰূপ ল'লে এই দৃশ্যসমূহ দেখিলেই গম পাব। ঘৰৰ ভিতৰৰ দৃশ্যসমূহ দেখুৱাম, আমি ঘৰৰ বাহিৰৰ যিটো পৰিৱেশ সেই দৃশ্যটো দেখুৱাইছোঁ। এই যিটো ৰুদ্ৰনগৰ, আমি ৰুদ্ৰনগৰত আছোঁ, ৰুদ্ৰনগৰৰ যি কেইবাটাও বাসগৃহ ইতিমধ্যে আচলতে বিস্তৰ ক্ষয়ক্ষতি কৰিছে, আৰু এইখিনি মুহূৰ্তত আমি ভিতৰলৈ সোমাই যাবলৈ যত্ন কৰিম। এয়া এটা বাসগৃহ, এয়া হৈছে ৰুদ্ৰনগৰত এঘৰ পৰিয়ালৰ এয়া বাসগৃহ। চক নিশা অহা প্ৰচণ্ড যি ধুমুহা, সেই ধুমুহাৰ ফলত কেনেধৰণৰ এটা ক্ষতি কৰিলে, এই যি ঘৰৰ টিনপাত আছিল টিনপাত উৰুৱাই লৈ গৈছে, তাৰ সমান্তৰালকৈ টিনপাত উৰুৱাই লৈ যোৱাৰ পাছত বৰষুণে সম্পূৰ্ণৰূপে ঘৰৰ আচবাব শেষ কৰি পেলাইছে। কেমেৰা পাৰ্চন হিতেশে দেখুৱাব, আৰু ইয়াৰ ঘৰৰ যি গৰাকী আছে আমি তেওঁৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। যিসমূহ ঘৰৰ বিচনা আছিল বা আচবাব আছিল সকলো শেষ কৰি পেলাইছে। এয়া ৰুদ্ৰনগৰৰ পৰিৱেশ, প্ৰচণ্ড ধুমুহা বৰষুণত এনেধৰণৰ এটা পৰিৱেশ ইয়াত সৃষ্টি হ'ল। ঘৰৰ যিসমূহ আচবাব আছিল, আচবাবসমূহ বৰষুণত তিতিছে। ঘৰৰ যি টিনপাত আছিল, টিনপাত প্ৰচণ্ড ধুমুহাই উৰুৱাই লৈ গৈছে। কালি নিশাৰ ভাগত হৈছে এইটো, নিশা চাৰে চাৰিটা বজাত সন্ধিয়াৰ ভাগত। আমি মানে ছোৱালীটো মই ইয়াতে আছিলোঁ, আৰু এটা ভতিজা ল'ৰা আছিলে, শুই আমি ইয়াতে বহি আছিলোঁ। একে বতাহে পূৰা হেৰি কৰি লৈ গ'ল, তাৰপিছত লাইন গ'ল, যাওঁতে আমি তাইক ধৰিলোঁ, এনেকৈ দুয়োটাকে ধৰিলোঁ। মই দৌৰি আছোঁ ইফালে বাইদেউ তাত, ৰাতি বাইদেউ তাতে থাকিলোঁ, ঘৰত থাকিবলৈ জেগাই নাই, টিংপাত গোটেই উৰাই লৈ গ'ল। কেনেকুৱা ভয়ংকৰ আছিল, একে ভয়ংকৰ, কঁপি আছোঁ মানুহজনী, মই মানে কঁপনিত থাকিব নোৱাৰোঁ, কঁপি কঁপি মানে ছোৱালীজনী কান্দি কান্দি একদম হেৰি হৈ গৈছে পূৰা। ল'ৰাটো কান্দিছে, ভতিজা ল'ৰাটো ইমান কান্দিছে, কান্দি কান্দি মই মানুহজনী থাকিব নোৱাৰোঁ, ভৰিৰ কঁপনিত, হাতৰ কঁপনিত, মানে বুকু ধপ ধপনি, এনেকুৱা মানে মই ভাবিছোঁ আজি মই মৰিলোঁ। আৰু আমি তিনিটা ছোৱালীজনী আৰু ভতিজা ল'ৰাটো, মানে এনেকুৱা আহিলে নহয়, ঢলটো পুৰা একে হেৰি কৰি লৈ গৈছে, একদম ভয়ংকৰ এটা পৰিৱেশ, ভয়ংকৰ একদম পৰিৱেশত লৈ গৈছে আৰু। ঠিক আছে, ধন্যবাদ জনাইছোঁ আপোনাক। মই পুনৰবাৰ পৰিৱেশসমূহ দেখুৱাম। চক ঘৰৰ যি টিনপাত আছিল, এই ওপৰৰ টিনপাত, এয়া উৰুৱাই লৈ গৈছে। কেমেৰা পাৰ্চন হিতেশে দেখুৱাইছে ইয়াৰ পৰিৱেশটো। ঘৰৰ আচবাবসমূহ সম্পূৰ্ণৰূপে আচলতে বিধ্বস্ত হৈ পৰিছে, যি প্ৰচণ্ড ধুমুহাই বিধ্বস্ত কৰি পৰিছে। এতিয়া তেওঁলোকৰ থাকিবৰ বাবে কোনো ধৰণৰ ঠাই নাই, এয়া হৈছে মাত্ৰ এটা বাসগৃহ। আমি বাহিৰৰ পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰিম। বাহিৰত যি এই ৰুদ্ৰনগৰত যিসমূহ আন আন বাসগৃহ আছে, ভালেকেইটা বাসগৃহ প্ৰচণ্ড ধুমুহা বৰষুণে বিস্তৰ ক্ষতি কৰিছে, সম্পূৰ্ণৰূপে আচলতে ধ্বংস হৈ গৈছে বুলি ক'লেও ভুল কোৱা নহ'ব। ক'ৰবাত যদি গছ পৰিছে, আন এটা বাসগৃহ, এই বাসগৃহটোৰ টিনপাত ইয়াৰ পৰা উৰুৱাই লৈ গৈছে। তাৰ সমান্তৰালকৈ কেমেৰা পাৰ্চন হিতেশে অকণমান জুম কৰি যদি দেখুৱাব, আন এটা পৰিৱেশ, আন এটা বাসগৃহ আছে। সেই বাসগৃহটোৰ আপুনি যদি দৃশ্যসমূহ চাই, টিনপাতসমূহ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ গৈছে, এনেধৰণৰ এটা পৰিৱেশ হৈছে। আৰু ওপৰটো আছে নেকি দাদা, ওপৰটো আছে, আমি ওপৰৰ পৰিৱেশো দেখুৱাবলৈ যত্ন কৰিম। এয়া হৈছে ৰুদ্ৰনগৰৰ পৰিৱেশ, প্ৰচণ্ড যি ধুমুহা বৰষুণ, ধুমুহা বৰষুণৰ এটা বিস্তৰ ক্ষয়ক্ষতি কৰিছে ৰুদ্ৰনগৰৰ এই অঞ্চলটোত। আৰু ইতিমধ্যে আমি পুৱাৰ ভাগত দেখুৱাইছিলোঁ যে যিটো আচলতে গীতানগৰ যিটো মূল পথ, সেই পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিল বহু ঘণ্টা ধৰি, কিয়নো প্ৰচণ্ড এডাল গছ বাগৰি পৰিল, আৰু গছ বাগৰি পৰাৰ পাছত সেই যিটো মূল পথটো বন্ধ হৈ পৰিল। তাৰ সমান্তৰালকৈ কালি নিশাৰ ভাগৰ যি ধুমুহা বৰষুণ, সেই ধুমুহা বৰষুণে সমান্তৰালকৈ বিস্তৰ ক্ষয়ক্ষতি কৰিছে এই অঞ্চল। এয়া হৈছে ৰুদ্ৰনগৰৰ পৰিৱেশ, ৰুদ্ৰনগৰত এইদৰে ৰুদ্ৰৰূপ ধৰিলে বুলি ক'ব পাৰি প্ৰচণ্ড ধুমুহাই, আৰু সম্পূৰ্ণৰূপে আচলতে এই অঞ্চলৰ কেইবাটাও বাসগৃহৰ যি আচবাব আছে সম্পূৰ্ণৰূপে ধ্বংস হৈছে, কিয়নো ঘৰৰ যি টিনপাত আছিল সেই টিনপাত উৰুৱাই নিছে। টিনপাত উৰুৱাই নিয়াৰ পাছতেই ঘৰৰ যি আচবাবত বৰষুণ পৰিছে, আৰু সম্পূৰ্ণৰূপে ঘৰৰ আচবাব ধ্বংস হৈছে। এয়া ৰুদ্ৰনগৰৰ এয়া পৰিৱেশটো মই দেখুৱাইছোঁ ND24 দৰ্শকসকলক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।